হয় প্ৰায় ভুবনেশ্বৰ কলিতা হোৱাৰনি আমাৰ নলবাৰী সুপাৰ ডিভিজনৰ আজি যিখন ফাইনেল খেল আছিলে আমাৰ কুকুণ্ডি খেলপথাৰত আজি অনুষ্ঠিত কৰা হৈছে খুব ভাল খুব সুন্দৰ পৰিৱেশ যথেষ্টখিনি খেলপ্ৰেমী ৰাইজ ইয়াত আহিছে আচলতে নলবাৰী ক্ৰীড়াক্ষেত্ৰখন এতিয়া ক'ব গ'লে যেতিয়াই পৰা যন্তদাই আমাৰ যন্তমল্ল বৰুৱা ডাঙৰীয়াই যেতিয়াৰ পৰা কাৰ্যভাৰ লৈছে নলবাৰী ক্ৰীড়া সন্থাৰ সভাপতি হিচাপে আৰু বুবুল তালুকদাৰৰ তত্বাৱধানত নলবাৰী ক্ৰীড়া সঁচাকৈ ক'ব গ'লে এটা নতুন ৰূপ লৈছে আজি আমি ক'ব লাগিব যে আজি আমি ইমান বছৰে আমি নিজেও খেলিছোঁ মই নিজেও খেলিছোঁ বহুত কিন্তু খেলৰ জগতখনত আমি নলবাৰীক এনেকুৱা কেতিয়াও এই ৰূপত পোৱা নাছিলোঁ আজি নলবাৰীৰ প্ৰতিটো খেলেই ইমান সুন্দৰভাৱে প্ৰতিটো খেলক যি ধৰণে আগুৱাই লৈ গৈছে ইয়াৰ এই ক্ষেত্ৰখনত আমাৰ সকলোৰে শ্ৰদ্ধাৰ মৰমৰ মন্ত্ৰী আমাৰ দাদা জয়ন্তদাক আমি ধন্যবাদ দিবই লাগিব আৰু আপোনালোকৰ জৰিয়তে আমাৰ নলবাৰী ক্ৰীড়া সন্থাই যাতে আগন্তুক দিনত ইয়াতকৈ আৰু ভাল ভাল খেল খেলুৱৈ প্ৰেমী দৰ্শকক দেখাব পাৰে বা আমাৰ নলবাৰীৰ যি খেলুৱৈ এই খেলুৱৈখিনিক যাতে আগুৱাই লৈ যাব পাৰে তাকে কামনা কৰিছোঁ এনেকুৱা এটা পৰিৱেশ আজি বিভিন্ন পিছত দেখিলোঁ যথেষ্ট ভাল লাগিছে ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ বেলেগ বস্তু নিশ্চয় গতিকে খেলৰ বিষয়েটো মই বৰ বিশেষ এটা ক'ব নোৱাৰিম কিন্তু হয় এনজয় কৰোঁ আগতে খুব বেছি ক্ৰিকেট চাইছিলোঁ বুজি নোপোৱা নহয় এনেকৈ গোটেইখিনি মানুহৰ মাজত এনেকৈ খেলখন চাব সুযোগ পাইছোঁ ভাল লাগিছে ভ্ৰাম্যমানত হয়তো দেখিব চাগে অহা বছৰ হয়তো যাম চাগে তাৰপিছত জনাম কোনখন থিয়েটাৰ তাৰপিছত জনাম বাৰু ঠিক আছে থেংক ইউ খুবেই বেছি ভাল লাগিছে ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতুকে অহাৰ পৰাই যিটো মোক মৰম দিছে যিমানখিনি মোক সন্মান জনাইছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ ধন্যবাদ